ভীষণ অনিশ্চয়তাত মহাৰাষ্ট্ৰ বিজেপি, কাক এৰিব ধৰিব কাক, অজিত পাৱাৰক লৈ নাৰাজ বিজেপি, এফালে ভূতবঙাৰ ভয়, আনফালে সমষ্টি হেৰুৱাৰ ভয়, কি কৰিব তৰকিবই পৰা নাই বিজেপিয়ে। দেশৰ চাৰিখন ৰাজ্যত বিধানসভাৰ নিৰ্বাচন অনুষ্ঠিত হ'ব অহা অক্টোবৰ মাহত। মহাৰাষ্ট্ৰ, হাৰিয়ানা, ঝাৰখণ্ড আৰু কাশ্মীৰত অনুষ্ঠিত হ'ব বিধানসভাৰ নিৰ্বাচন। এই নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া ৰাজ্যকেইখনৰ ভিতৰত মহাৰাষ্ট্ৰ আৰু হাৰিয়ানাত আছে বিজেপিৰ চৰকাৰ, তাৰ বিপৰীতে ঝাৰখণ্ডত আছে ঝাৰখণ্ড মুক্তি মৰ্চাৰ চৰকাৰ। বিজেপিক যিকোনো প্ৰকাৰে এই দুখন ৰাজ্য লাগেই। উত্তৰ প্ৰদেশৰ পাছতেই দেশৰ দ্বিতীয় বৃহৎ ৰাজ্য হৈছে মহাৰাষ্ট্ৰ। মহাৰাষ্ট্ৰত মুঠ লোকসভাৰ আসন আছে 48খন, আনহাতে হাৰিয়ানাত লোকসভাৰ আসন আছে 10খন। মহাৰাষ্ট্ৰৰ 48খন আসনৰ ভিতৰত বিগত নিৰ্বাচনত বিজেপিয়ে লাভ কৰিছিল 9খন আসন, শিৱসেনাৰ উদ্ধৱ থাকৰে গোটে লাভ কৰিছিল 9খন আসন, সিন্দে গোটে লাভ কৰিছিল 7খন আসন, আনহাতে বিৰোধীৰ শাৰদ পাৱাৰৰ NCPয়ে লাভ কৰিছিল 8খন আসন আৰু তাৰ বিপৰীতে অজিত পাৱাৰৰ NCPয়ে লাভ কৰিছিল মাত্ৰ 1খন আসন। শেহতীয়া লোকসভা নিৰ্বাচনত মহাৰাষ্ট্ৰত কংগ্ৰেছ দলে সকলোতকৈ অধিক অৰ্থাৎ 13খন আসন লাভ কৰিবলৈ সক্ষম হৈছিল। এগৰাকী প্ৰাৰ্থী নিৰ্দলীয় হিচাপে জয়লাভ কৰিছিল যদিও পাছত তেওঁ কংগ্ৰেছত যোগদান কৰাত কংগ্ৰেছৰ আসন 14খনলৈ বৃদ্ধি পায়। আনহাতে হাৰিয়ানাত লোকসভাৰ আসন আছিল 10খন, ইয়াৰে 10খন আসনেই 2019চনত লাভ কৰিছিল বিজেপিয়ে, কিন্তু এবাৰ বিজেপিয়ে লাভ কৰিলে 5খন আসন। গতিকে লোকসভাৰ আসনৰ সংখ্যা হ্ৰাসে মহাচিন্তাত পেলাইছে বিজেপিক। ইফালে মহাৰাষ্ট্ৰ বিজেপিয়ে শীঘ্ৰেই অজিত পাৱাৰক NDAৰ পৰা আঁতৰাৰ পৰামৰ্শ দিছে। শেহতীয়াকৈ মহাৰাষ্ট্ৰ বিজেপি আৰু RSSৰ মাজত ঐক্যবদ্ধভাৱে আগবঢ়াৰ বাবে মহাৰাষ্ট্ৰত সমন্বয় সমিতি গঠন কৰিছে। এই সমন্বয় সমিতিয়েও বিচাৰিছে যে অজিত পাৱাৰ নেতৃত্বাধীন NCP যদি মিত্ৰজোঁটত থাকে তেন্তে বিজেপিৰ যথেষ্ট ক্ষতি হ'ব, কাৰণ অজিত পাৱাৰৰ কেলেংকাৰীৰ বুজাই বিজেপি মিত্ৰজোঁটৰ ওপৰত এক প্ৰকাৰ নৈৰ্থক প্ৰভাৱ যে পেলাইছে সেই বিষয়টোত নিশ্চিত হৈছে বিজেপি। মহাৰাষ্ট্ৰ বিধানসভাত মুঠ আসন আছে 288খন, ইয়াৰে বিজেপিৰ দখলত আছে 103খন আসন, সিন্ধিয়া নেতৃত্বাধীন শিৱসেনাৰ হাতত আছে 36খন আসন, অজিত পাৱাৰৰ NCPৰ লগত আছে 39খন আসন, আনহাতে কংগ্ৰেছৰ মুঠ আসন আছে 36খন, উদ্ধৱ থাকৰে গোটৰ আছে 15গৰাকী বিধায়ক, শাৰদ পাৱাৰৰ NCPৰ হাতত আছে 13খন আসন, অন্যান্যৰ হাতত আছে 2খন আসন। মহাৰাষ্ট্ৰ বিজেপিৰ মতে অজিত পাৱাৰৰ NCPৰ হাতত যদিও 39খন আসন আছে, সেই আসনকেইখন পুনৰবাৰ উভতাই আনিব নোৱাৰে অজিত পাৱাৰে, কাৰণ শেহতীয়া লোকসভা নিৰ্বাচনত অজিত পাৱাৰৰ গোটে মাত্ৰ 1খন আসন লাভ কৰিছিল। তদুপৰি অজিত পাৱাৰৰ নিজৰ সমষ্টিতেই নিজ পত্নীয়ে বিপক্ষৰ প্ৰাৰ্থীতকৈ কম ভোট লাভ কৰিছিল। ইফালে অজিত পাৱাৰে অতিকমেও 80টা সমষ্টিত প্ৰাৰ্থিত্ব দিব বিচৰাৰ বিপৰীতে সিন্ধেই বিচাৰিছে 90ৰ পৰা 100টা সমষ্টি। বিজেপিৰ মহাৰাষ্ট্ৰ নেতৃত্বৰ মতে পাৱাৰ আৰু সিন্ধেৰ দাবী মানি লৈ যদি বিজেপিয়ে দলকেইটাক অধিক আসন এৰি দিয়ে তেন্তে মহাৰাষ্ট্ৰত বিজেপিৰ পানীত হাঁহ নচৰা অৱস্থা হ'ব। সেয়ে মহাৰাষ্ট্ৰ বিজেপিয়ে শীঘ্ৰেই অজিত পাৱাৰৰ পৰা আঁতৰি অহাৰ পৰামৰ্শ আগবঢ়াইছে। ইফালে কেন্দ্ৰীয় নেতৃত্বই একেকোবে অজিত পাৱাৰক আঁতৰাই দিলে সমষ্টিসমূহত অজিত পাৱাৰ পন্থীয়ে ভোট ভাঙিবলৈ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়ালে বিজেপি প্ৰাৰ্থীৰ প্ৰত্যাহ্বানৰ সন্মুখীন হোৱাৰ আশংকা কৰিছে। সেয়ে এতিয়া সিন্ধে আৰু অজিত পাৱাৰ দুয়োগৰাকী নেতাই বিজেপিৰ বাবে হৈ পৰিছে মাদলি, যাক আঁতৰাই পেলালেও বিপদ আৰু লগত ৰাখি থলেও নাহে কামত।